জীবন পথ আধা অকাশ বিখ কেনে কই হঠাতে জুরি গ মই তাক লৈ এটা ডাঙৰ সমস্যাত পৰিছোঁ কি সমস্যা কওকচোন সি স্বপ্ন দুখত ভুগিছে মই আৰু লাজ পাই থাকিব নোৱাৰোঁ সি লাজ পাই থকাটো নিবিচাৰোঁ আন্ধাৰৰ মাজতে বিচাৰি ফুৰিছোঁ আমি মাত্ৰ এটা শব্দ শুনো ডাঙৰ শব্দ মই একো গম নাপাওঁ